ঐ আলিহি দি থাকোঁতে দেহমা হাই ঐ, আচলতে মোৰ মাতটো ভাঙি আছে। আমাৰ গাঁৱত মই তেতিয়া ক্লাছ ফাইভত মই জুচৰে দোকান দিছিলোঁ এখন টেঙা চৌপাত, আইতাই আইতাই মোক কাটি কাটিছিল, গছৰ কাজি নেমু আছিল। চ' 23,000 টকাত মোৰ এই ষ্টাৰ্টআপ, 23,000 টকা লৈ পেলাই মই ৰাস্তালৈ নামি আহিছিলোঁ। ভাঙি ভাঙিলে বজাই বজাই, এনেকে গান গাই গাই কিবা এটা টুট গুট কুট গুট বজাই থাকোঁ, এখন লাগি গ'লে গোটেই টাইলছটো পুৰা ভাঙি থাকিলে। আৰু কেতিয়াও ভবা নাছিলোঁ আচলতে এনেকৈ দোকান দিম, আৰু এইটো এটা এক্সিডেণ্টেল মই বিজনেছমেন হ'লোঁ, আৰু এক্সিডেণ্টেল ইঞ্জিনিয়াৰ আগতে হ'লোঁ প্ৰথম কথা। তয়ে তৰা বহিবলৈ নিদিলি, ধৰা হীৰা চাউলকে কৰিলি। প্ৰথমতে তোমালোক অহাৰ কাৰণে ধন্যবাদ, মোৰ খিলঞ্জীয়ালৈ অসমবাসী ৰাইজক বহুত বেছি ধন্যবাদ, বিশেষকৈ আমাক ইমান মৰম দিয়াৰ বাবে। আৰু বিভিন্ন জেগাৰ, বিভিন্ন অঞ্চল, বিভিন্ন জিলাৰ পৰা আচলতে মানুহ আহিছে। চ' সেই যে আহিছে, সেই যে মৰমখিনি দিছে, আচলতে মই ভাষাৰে বা ধন্যবাদ দি পেলাই মই শেষ কৰিব নোৱাৰোঁ, চিৰকৃতজ্ঞ। খুব বেছি ভাল লাগিছে, খুব বেছি ভাল লাগিছে। কেনেকুৱা চলিছে খিলঞ্জীয়া? ভগৱান কৃপাত, মানুহৰ মৰম, তোমালোকৰ মৰমত, অসমবাসী ৰাইজৰ মৰমত খুব বেছি দৌৰিছে আচলতে, ভাল লাগিছে। চ' এনেকৈ যদি সঁচাকৈ মানুহে মৰম দিয়ে, মোৰ নিচিনা বুলি নহয়, আচলতে মই যেনেকৈ সাহস পাইছোঁ বা সকাহ পাইছোঁ, ডেফিনেটলি প্ৰত্যেকখন ঘৰত অসমীয়া ল'ৰা এজন এজনে বা অসমীয়া ছোৱালীয়ে যদি এনেকৈ ওলাই আহে কাম কৰে, সেই কামক যদি কোনোবাই শলাগ দিয়ে বা সাহস দিয়ে, বহুত বেছি সাহস পাব, বহুত বেছি কাম কৰিবলৈ উৎসাহ পাব মানে আচলতে। চ' ভাল হ'ব। বিহু মঞ্চত ঢোলটো লৈ, কান্ধত লৈ আপুনি বজাই থাকে, দৰ্শকে হাত চাপৰি দিয়ে, তাৰপিছত আপুনি ভাবিছিল নে এনেকুৱা এখন খিলঞ্জীয়া খুলিম? আচলতে জীৱনত যি ভবা যায় আচলতে সেইটো কেতিয়াও নহয়, আৰু যি ভবা নাযায় সেইটো কেতিয়াবা হয়। আৰু সঁচা কথা ক'ব গ'লে কৰ্মমুখী হ'ব লাগে, মই সেইটো বিলিভ কৰোঁ। আৰু মোৰ এটাই মন্ত্ৰ, জীৱনত কৰ্ম কৰি আগুৱাই যাব লাগে। যিয়ে কৰ্ম নহয়, যিয়ে বেপাৰ হওক, বেপাৰ ইজ বেপাৰ, মানে আচলতে বিজনেছ বিজনেছ হয়, যিয়ে কৰ্ম সৰু ডাঙৰ নাথাকে। আৰু কেতিয়াও ভবা নাছিলোঁ আচলতে এনেকৈ দোকান দিম, আৰু এইটো এটা এক্সিডেণ্টেল মই বিজনেছমেন হ'লোঁ, আৰু এক্সিডেণ্টেল ইঞ্জিনিয়াৰ আগতে হ'লোঁ প্ৰথম কথা, ইঞ্জিনিয়াৰ হ'ব মন নাছিলে। চ' এই এক্সিডেণ্টেল হওঁতে হওঁতে এতিয়া এনেকুৱা লাগিছে যে ভগৱানে কিবা নহয় কিবা চব মানুহৰ কাৰণে ক'ৰবাত নহয় ক'ৰবাত কিবা এটা ঠিকনা ৰাখি থৈ দিয়ে, যে ইউ হেভ টু বি ডেট, বা তুমি এইটো হ'ব লাগিব, বা তোমাৰ এইটো ঠিকনা, বা তোমাৰ এইটো কৰ্ম কৰি পেলাই তুমি আগুৱাই যাব লাগিব। চ' এই যেতিয়া কৰ্মত সোমালোঁ, যেতিয়া এই কৰ্মটোত মই আগুৱাই গৈ আছোঁ, চ' যেতিয়া অসমবাসী ৰাইজৰ এটা মানুহে যেতিয়া মৰম আশীৰ্বাদ দি গ'ল, সাহস দি গ'ল, ডেফিনেটলি এতিয়া খুব গৌৰৱত ক'ব পাৰোঁ, জীৱনত বহুত ভাল ভাল সপোন এতিয়া দেখিছোঁ, বহুত দৌৰিবলৈ আছোঁ, এই আৰম্ভণিহে মাত্ৰ। চ' এনেকৈ মৰম দি থাকিলে আগলৈ গৈ থাকিলে। কেনেকৈ আৰম্ভ কৰিছিলে খিলঞ্জীয়া নামটো, ইমান ধুনীয়া নাম? আচলতে যিহেতু মোক ঢোলত চিনি পায়, ঢোলটো কান্ধত লৈ পেলাই বজাওঁ, বা অসমীয়াৰ অসমত দাগ লাগিলে, মানে অসমবাসী, অসম মাতৃক যেতিয়া কোনোবাই বেয়াকৈ কয় খুব খং উঠে, কোনোবাই কিবা পুতুককৈ বেয়াকৈ ক'লে খুব আন্দোলন কৰা এটা মনোভাৱ লৈ পেলাই মনটোৱে জাগি উঠে। চ' সেই খিলঞ্জীয়া সত্তাটো, এই অসমীয়া সত্তাটো যে মনত আছিলে, সেই তেজত আছে বাবে খিলঞ্জীয়া শব্দটোৰ প্ৰতি মোৰ দুৰ্বলতা সৰুৰ পৰা, আৰু ঘৰৰ পৰা এটা পৰিৱেশ পাইছোঁ অসমীয়া, অসমীয়া অনুভৱটো। আৰু এই খিলঞ্জীয়া নামটো আৰম্ভ হ'ল কাৰণ ভাবিছিলোঁ, প্ৰথম সপোনটো আছিল যে অসমত, গুৱাহাটীত বিশেষকৈ কটন বিশ্ববিদ্যালয় চৌহদত এখন এনেকুৱা দোকান দিম য'ত 12 মাহে আমি ভোগালীৰ জ্যোতিটো দিব যাতে পাৰোঁ, সেইটো মোৰ প্ৰথম উদ্দেশ্য আছিল। আৰু সেই উদ্দেশ্যটো লৈ আগবাঢ়ি বাঢ়ি পেলাই যেতিয়া নামটো হ'ল নিৰ্ধাৰণ খিলঞ্জীয়া, যেতিয়া ৰাইজেও নাম মৰম দিলে, ৰাইজেও আশীৰ্বাদ দিলে, তেতিয়া তোমালোকে যেনেকৈ আহিলা, চ' সেনেকৈ সেনেকৈ যেতিয়া সাৰ্থক হৈ গৈ থাকিল সপোনবোৰ, তেতিয়াৰ পৰা মানে ভাল লাগে যে, এটা বস্তু ভাল লাগে যে ক'ৰবাত নহয় ক'ৰবাত কিবা এটা ভাল প্ৰডাক্টিভ কৰিছোঁ। আৰু সেই খিলঞ্জীয়া শব্দটো প্ৰত্যেকজন অসমীয়াৰ মনত এতিয়া সোমাইছে, আৰু সেই খিলঞ্জীয়া মনোভাৱটো সকলোৰে মনত এতিয়া ৰজন জনাই আছে। খিলঞ্জীয়া ঢোলৰ লগতো মিল আছে বহুত। খিলঞ্জীয়া বুলি ক'লে আচলতে আমি চব খিলঞ্জীয়া। চ' এই সত্তাটো জীয়াই ৰাখিব লাগে, আমি মুখেৰে কওঁ, আন্দোলন কৰোঁ, আন্দোলনেৰে নহয়, কৰ্ম আন্দোলন লাগে অসমত। এতিয়া অসমত চবতকৈ ইম্পৰ্টেণ্ট হৈছে কৰ্ম আন্দোলন, প্ৰত্যেকজন অসমীয়াই জানাটো হৈছে। আৰু মই এইকাৰণে ওলাই আহিছোঁ অসমীয়া হিচাপে, মই ভাবোঁ যে মই যদি ওলাব পাৰিছোঁ তুমি কিয় নোৱাৰিবা, মই যদি সেই ঢোল বজোৱা ল'ৰাজন বা সেই অফিচত চাকৰি কৰি থকা ল'ৰাজন ওলাই আহি পেলাই ৰাস্তাত আহি পেলাই এনেকৈ দোকান দিব পাৰিছোঁ, ডেফিনেটলি মোৰ পৰা দুজনে সাহস পাব, আৰু সেই সাহসটো দিবলৈহে মই ইয়াতে আছোঁ। মই 10 জন অসমীয়া লৈ পেলাই আহিছোঁ কিন্তু ইয়াতে, অকলে আহি পেলাই বেপাৰ কৰিব খোজা নাই। মই জানো বহুত মানুহে মোক ভাল পায় বা বহুতে মৰম দিয়ে, বিচাৰে লগ কৰিব। তাৰ মাজত মই এটা কথা কওঁ, মোক লগ কৰাতকৈ এনেকৈ ওলাই অহাটো মই বিচাৰোঁ, মোৰ লগত ওলাই অহাটো বিচাৰোঁ। এনেকৈ দোকান বুলি নহয়, অকল দোকান দিলেই নহয় দেই, অসমত বিভিন্ন কাম আছে কৰিবলৈ, তুমি কৰিব যদি জানা, চবতে তোমাৰ ছাকচেছ তোমাৰ চবতে পাবা, জাষ্ট তুমি কৰ্মমুখী হ'ব লাগে। আল্টিমেটলি কি জানানে, কৰ্ম কৰ্ম কৰি যাব লাগে। মায়ে এটাই কথা কয়, বাবা কৰ্ম কৰা ক'তো মৰণ নাই, আৰু কৰ্মই ধৰ্ম। আৰু APJ আব্দুল কালামে কয়, কৰ্মমুখী হ'লে জীৱনত কেতিয়াও তুমি ক'তো বাধা নোপোৱা, আৰু চাকৰিমুখী নহ'বা, কৰ্মমুখী হ'বা। চ' সেনেকৈ আগুৱাই গৈ আছোঁ। আপোনাৰ ক'ত ক'ত খিলঞ্জীয়া আছে? কটনৰ সন্মুখত এখন থকা বুলি আমি জানিব পাৰোঁ। সেইখন মোৰ আচলতে সেইখন মোৰ প্ৰথম খিলঞ্জীয়া, আৰু সেইখন মোৰ মানে সেইখনে মোৰ টাৰ্ণিং পইণ্ট।
চ' সেই খিলঞ্জীয়াখন মোৰ প্ৰথম আৰম্ভ কৰিছিলোঁ, তাৰপিছত ইয়াতে দুখন খিলঞ্জীয়াখন নতুন আৰু বনাব গৈ আছোঁ আজাৰা ফালে। চ' খিলঞ্জীয়াৰ উদ্দেশ্য মেইন, মই বাৰে বাৰে কওঁ, এইটো সকলোকে কওঁ, খুব গৌৰৱত কওঁ, যিহেতু কটন বিশ্ববিদ্যালয় চৌহদৰ কাষত যিখন আমাৰ ছাইডত আমাৰ ষ্টেচনখন আছে, চ' ষ্টেচনত বিভিন্ন জেগাৰ, বিভিন্ন জাতিৰ, বিভিন্ন ধৰ্মৰ লোক তেওঁলোকে আহে অসমত বা গুৱাহাটীত, মেইন আমাৰ হাব গুৱাহাটী যিহেতু। চ' সেই মানুহখিনি যেতিয়া ইয়াতে আহে মোৰ দোকানৰ আগেৰে যায়, আৰু মোৰ দোকানৰ আগেৰে অকল ফল মূল বা খাদ্য ভাতবোৰ ভাত বা চাহ নাপায়, সেই জাপিটো তুমি দেখিবা, সেই তাতে গড় এটা আছে, চাংঘৰ এটা আছে, বা খালৈ বা জাকৈটো পাবা। মই এইকাৰণেই দিছোঁ বাহিৰৰ মানুহখিনিয়ে যাতে আহি পেলাই মোক সোধে যে এইটোনো কি বস্তু, মই যাতে অসমীয়াৰ, অসমৰ প্ৰত্যেকটো এলিমেণ্ট, এটা এটা এলিমেণ্ট যাতে দাঙি ধৰিব পাৰোঁ, খুব গৌৰৱত যাতে চিনাকি কৰাই দিব পাৰোঁ, এইখন আমাৰ অসম, এইখন আমাৰ বৰ অসম, আমি অসমীয়া, সেই অসমীয়া জাতিটোক দেখুৱাবলৈহে মোৰ প্ৰথম খিলঞ্জীয়া ইনিচিয়েটিভ। আৰু ধনী দুখীয়াৰ পৰা প্ৰত্যেকজন লোকৰ মানুহে যাতে, ল'ৰা ছোৱালীয়ে যাতে মোৰ দোকানত 7 টকাৰ পৰা 70 টকাৰ ভিতৰত ভালকৈ এসাঁজ ভাত, ভালকৈ একাপ চাহ, লাড়ু পিঠা, বিভিন্ন অসমীয়া খাদ্যৰ যাতে জুতি ল'ব পাৰে, মোৰ সেইটো মেইন উদ্দেশ্য। পুখুৰী পাৰত ফল মূলৰ যুঁজ পাব, আচলতে ফল মূলৰ যুঁজ পাব, কথাটো হ'ল মই বতৰ কেন্দ্ৰিক ল'ৰা সকলোকে কৈছোঁ, আৰু মই খুব টেকনিকেলি আৰু প্ৰেক্টিকেলি মই ভাবোঁ, কাম হওক যিকোনো ক্ষেত্ৰত এইকাৰণে ভাবোঁ, কাৰণ এতিয়া বতৰৰ কথা, ইয়াতে ফাষ্টফুড তুমি বিভিন্ন জেগাত পাবা, বিভিন্ন ধৰণৰ আপুনি জাংক ফুড পাবা। চ' এতিয়া গৰমৰ বতৰ মানুহক মই কি খুৱাম, ডেফিনেটলি মইতো কিবা এটা ভাল কামেই কৰিব লাগিব, যিহেতু বেপাৰ চবেই বেপাৰ কৰি আছে, অলপ এক্সেপশ্যনেল কি কৰোঁ, আৰু মেক্সিমাম দোকানত চিৰাপ পায়। চ' মই ভাবিলোঁ যে অকণমান ৰিস্ক লওঁ, কাৰণ এইবিলাক পচি যায়, পচি গ'লে লছ, বহুত টকাৰ দাম। চ' ভাবিলোঁ যে বতৰৰ কথা, বতৰৰ ফল বতৰত খুৱাওঁ, সাহস গোটাই পেলাই একদম গোটেই বিভিন্ন জুচৰ সম্ভাৰখন আগবঢ়াই দিছোঁ, আৰু বহুত মৰম দিছে ৰাইজে। ঢোল আৰু জুচ ভাত কেনেকৈ, মই ক'লো নহয় খিলঞ্জীয়া, মই মানে কথাটো হ'ল চাকৰি কৰাৰ পিছত মই শিকিলোঁ যে চাকৰিৰ কাৰণে মই বনা নাই, চাকৰি কৰি মই যিখিনি দুপইচা পাওঁ সেইখিনিৰে মোৰ নাতে আৰু এটাই ল'ৰা, ঘৰৰ সপোন বহুত, ভণ্টি এজনী আছে, দায়িত্ব বহুত, আৰু ক'লো ন ধৈৰ্য বহুত, মানে সততাত কাম কৰি আছোঁ, ধৈৰ্যও ধৰি আছোঁ। চ' কি কৰোঁ কি কৰোঁ ভাবোঁতে, মৌচুমীটো ল'ব, কি কৰোঁ কি কৰোঁ বুলি ভাবোঁতে পিছত মাইণ্ডত আহিলে যিহেতু খুৱাই ভাল পাওঁ, খাই ভাল পাওঁ, আৰু দোকান দিয়াৰ এটা সৰুৰ পৰা এটা প্লেন আছিল। আচলতে মোৰ সঁচা কথা ক'ব গ'লে মোৰ এটা অভিজ্ঞতা আছে, আমাৰ গাঁৱত মই তেতিয়া ক্লাছ 5ত মই জুচৰে দোকান দিছিলোঁ এখন টেঙা চৌপাতৰ, আইতাই আইতাই মোক কাটি কাটি দিছিল, গছৰ কাজি নেমু আছিল, সেই নেমুবোৰ আনি পেলাই মোক 2 টকা 1 টকা গ্লাছ, তেতিয়া দেউল হয়, আমাৰ দৰঙীয়া মানুহ, আমাৰ দলংঘাটত মোৰ দেউতাৰ জন্ম, মোৰ দলংঘাটৰ ল'ৰা আচলতে, তাৰে নাতি হয় মই। চ' সেই তাতে মোৰ জুচৰ এখন দোকান আছিল, এনেকুৱা এনেকুৱা সৰু ষ্টীলৰ গিলাছ, এটা এটা কাপ, চিৰামিটৰ কাপ থাকে তেতিয়া, এটা কাপৰ হেণ্ডেলবোৰ ভঙা। চ' সৰু ল'ৰাটো যায় তাতে ব্যৱসায় কৰিছিলোঁ দেউলৰ মাজত, সেইটো এটা উৎসাহ জগাইছিলে মোক, ব্যৱসায় বুলি নহয় এইটো এটা মোৰ প্ৰথম মানে ষ্টেপ। নহয় ক'ৰবাত তেজত আছিলে, ক'ৰবাত নহয় ক'ৰবাত তেজত আছিলে, আৰু ক'ৰবাত নহয় ক'ৰবাত মই এটা বস্তু বিলিভ কৰোঁ, মই বিজনেছ অৰিয়েণ্টেড ল'ৰা, মই বিজনেছ অৰিয়েণ্টেড ল'ৰা, আৰু বেপাৰ কৰি খাম বুলি মই এটা আগৰ পৰাই প্লেন আছিলে, চাকৰি এৰি, আৰু সপোন বহুত আছে, কিন্তু এটা সপোন লৈ আগবাঢ়ি আছোঁ, আৰু কেতিয়াও মই ভবা নাই যে অহাকালি বা পৰহি মই থমকি ৰ'ম, মই 1000টা দিনৰ অপেক্ষাত আছোঁ, মানে 1000টা দিন ইনভেষ্ট কৰি পেলাই 1000টা দিনৰ পিছতে মই ভাবিম যে মই কৰিলোঁ কি, হ'লোঁ কি, হ'ম কি, আৰু হ'বলৈ গৈ আছে কি। ইঞ্জিনিয়াৰ চাকৰি বাদ দিলে আপুনি, বহুতে আচলতে ইঞ্জিনিয়াৰ চাকৰিয়ে কৰিব বিচাৰে, আপুনি কিয় বাদ দিলে? আচলতে মই নিৰাশ নকৰোঁ বা কাকো ডিমটিভেট নকৰোঁ, আচলতে মই ইঞ্জিনিয়াৰ হ'ব বিচৰা নাছিলোঁ, এক্সিডেণ্টেল ইঞ্জিনিয়াৰ হ'লোঁ, আৰু সেই ইটাবালিৰ মাজৰ সেই চিৰঞ্জীৱজন আহি পেলাই দোকান বা সেই চিৰঞ্জীৱজন মঞ্চত যে আহিলোঁ, এটাই ৰিজন শিল্পীকুলক মন, এটাই ৰিজন মানুহ ভালপোৱা ল'ৰা, এটাই ৰিজন বহুত চিম্প্লিচিটিত জীয়াওঁ, বৰ বেছি কমপ্লিকেটেড, বেছি ক্ৰিটিকেল বা বেছি পলিটিক্স বা বেছি ডিপ্ল'মেটিক বা বেছি কি বুলি ক'ম আপোনাৰ, মানে অকণমান হিবি জিবি বা মানে নহয় নহয় মানে বেছি মই কমপ্লিকেটেড মানুহৰ লগত থাকি ভাল নাপাওঁ, আৰু যিটো ভাল পাওঁ কৰিব সেইটো মই কৰিব খোজোঁ, মনটো বহুত উৰি ফুৰোঁ, কিন্তু মানে ফ্লেক্সিবল লাগে জীৱনত, এটা ফ্লেক্সিবল লাইফ লাগে, মই নিজৰ মই মালিক, মই নিজে কৰিব, কিন্তু অহংকাৰ নাই দেই এইটোত, অহংকাৰী অহংকাৰ কৰিবলৈ কোৱা নাই, এটাই বিলিভ কৰোঁ, মা দেউতাৰ পৰা শিকিছোঁ, সকলোৰ পৰা মানে শুনিছোঁ সৰুৰ পৰা, কৰ্ম ধৰ্ম, কৰ্ম কৰি যাই থাকিব লাগে, কৰ্মত তোমাৰ মৰণ নাই, কাকো ঠগাব নালাগে, সততাত কৰিব লাগে, নিজৰ জাতিক ভাল পাব লাগে, নিজৰ জাতিৰ নামত কিবা নহয় কিবা কণ্ট্ৰিবিউশ্যন কৰিব লাগে, সমাজখনক কিবা এটা দিব লাগে, সমাজ কৰ্ম মানে সামাজিকভাৱে কৰ্ম কৰি যোৱা, সামাজিক ছ'চিয়েল ৱৰ্ক কৰি যোৱা, সমাজক ভাল পাবলৈ শিকা, নিজৰ মাতৃভাষা মাতৃভূমি যিনৰ জাতি নিজৰ সংস্কৃতিক ভাল পাবলৈ শিকা, কৰ্মমুখী হোৱা, জীৱনত পদে পদে ছাকচেছ। আপুনি ডিজাইন নিজেই কৰিছে?
মই গোটেই মোৰ নিজৰ ডিজাইন, মোৰ ভণ্টি দুজনী আছিলে, দুই তিনিজনী মোৰ হোষ্টেল আছে, হোষ্টেলৰ ভণ্টিয়ে ৰাতি দিনে ৰং কৰিছে, তেওঁলোকে সজাইছে, এজন মিস্ত্ৰী লৈ পেলাই ময়ে যোগালী হৈছোঁ, ময়ে মিস্ত্ৰী হৈছোঁ, সজাইছোঁ, সজাই মৰমৰ সপোনৰ খিলঞ্জীয়া। কিমান টকাত খিলঞ্জীয়া হৈছে আপোনাৰ? খুব ধুনীয়া প্ৰশ্ন বহুতে সুধিছে দেই। মই খুব খোলাকৈ কৈছোঁ প্ৰত্যেকজন অসমীয়াক, যিসকলে ভাবি আছে মোৰ নিচিনা ওলাই আহিম বুলি, যিসকলে ভাবি আছে এখন ষ্টল দিম বুলি, পইচা হাতত নাই, কিন্তু সঁচা কথা ক'ব গ'লে বহুতে মিছা মিছিকৈ কয় মোৰ 1 লাখ, মোৰ 1.5 লাখ বুলি। মোৰ মাত্ৰ 23,000 টকা লগাইছে অনলি, এটা আইফোনো নাহে, এটা আইফোনো নাহে, মেক্সিমাম আমাৰ হাতে হাতে আজিকালি আইফোন। চ' 23,000 টকাত মোৰ এই ষ্টাৰ্টআপ, 23,000 টকা লৈ পেলাই মই ৰাস্তালৈ নামি আহিছিলোঁ ফুটপাথলৈকে, আৰু সেই 23,000 দোকানখন গৈ থৈ আজি বহুতৰ মনত চাগে ক'ৰবাত ন অনুভৱ হৈছে, মানে হিয়াৰ আমঠু হৈ পৰিছোঁ গোটেই খিলঞ্জীয়াখন, ইমান বেছি মৰম দিছে। শদিয়াৰ, ধুবুৰী, বিভিন্ন জেগাত মই মানুহ অনা অসমীয়া পাইছোঁ, মুছলিম মানুহ পাইছোঁ, বঙালী মানুহ, বিহাৰী, মাৰোৱাৰী, বহুত মানুহ আহে মোৰ তাত, চব আমি অসমীয়াতে খিলঞ্জীয়া। ছেকেণ্ডলি, চৰাইদেউৰ পৰা এজন দাদা আহি পেলাই মোক ভিডিঅ' বনাই লৈ গৈছে, মোৰ কাৰণে আহিছে চৰাইদেউৰ পৰা। আজি ক'ৰ পৰা আহিছিলে? আজি অথনি আপোনাৰ লগ পালোঁ, তেখেত শিৱসাগৰ নে যোৰহাটৰ বুলি ক'লে, পাহৰিলোঁ। এজন দাদা আহিছে গোলাঘাটৰ পৰা, এজন আহিছে সদূৰ নগাঁৱৰ পৰা কামাখ্যালৈকে আহি, নগাঁৱৰ ভাইটিজনে আহি কৈছে চিৰঞ্জিত দা আপোনাক লগ কৰিবলৈ আহিছোঁ, একাপ জুচ খাম। চ' এইটো আচলতে আশীৰ্বাদ, মৰম আপোনালোকে দিও আছে মোক, মই গম পাই আছোঁ। এনেকৈ দি গ'লে সঁচাকৈ মোৰ থমকিব নোখোজোঁ, খুব দুৰ্দান্ত মই এজন মানে সপোন দেখি পেলাই দৌৰি থকা ল'ৰা, আৰু এনেকৈ দৌৰি থাকিব খোজোঁ, ৰখিব নোখোজোঁ। যিহেতু চিৰঞ্জীৱ কাশ্যপে মঞ্চত আপোনাৰ ঢোলটো হাতখন বুলাই থাকে, ইয়াতে কেনেকৈ বুলাই? আচলতে কি জানানে, যেতিয়া তুমি এটা কাম কৰিম বুলি নিৰ্ধাৰণ কৰিবা, বা যেতিয়া তুমি এটা কিবা কামত ফ'কাছ, ডেডিকেশ্যন দি পেলাই কৰিবা, ডেফিনেটলি সেই কামটোৱে তোমাক সেইখিনি ছাপৰ্টো দিব, আৰু তুমি সেই কামটো, সেইখিনি মৰম অট'মেটিকেলি স্পণ্টেনিয়াছলি মনৰ পৰা ওলাব ওতঃপ্ৰোতভাৱে। চ' মই বিৰাট বেছি ভাল পাওঁ মানুহক খুৱাই, এতিয়া কাটি কাটি যে দিওঁ, এখেতক এনেকৈ দাঙি পেলাই কিবা এটা দিলোঁ, মই দি কিমান ভাল পাইছোঁ মই বুজি পাইছোঁ। এখেতে হাঁহি পেলাই লৈছে, চ' এখেতে লৈছে, ডেফিনেটলি এখেতে মোৰ পৰা কিবা এটা পজিটিভিটি পাইছে বা ময়ো পাইছোঁ। চ' এই দিয়া লোৱা, গিভ এণ্ড টেক পলিচি কিবা এটা বনাই পেলাই খোৱা, তেখেতে অকণমান শান্তি পায়, এইটোৱে আচলতে জীৱন। মানুহক আচলতে কি জানানে, মানুহক তুমি দুখ দিব নালাগে, মানুহক সুখীও কৰিব নালাগে, কিন্তু মানুহক নকন্দুৱাবা, মই সেইটো বিলিভ কৰোঁ। হাঁহি মুখে দুটা মাত দিলে যদি তোমাৰ কাৰণে সেই মানুহজনে সকাহ পাইছে, তোমাৰ কাৰণে যদি মানুহজনে কিবা এটা সাহস পাইছে, বা তুমি যদি ভাল পাইছা, সেইটো জীৱনৰ মানে এটা এটা কি বুলি কওঁ, সফলতা বুলি ক'লে মোৰ ভুল নহ'ব। হাতখন তোমাৰ চলি থাকে, তুমি নিজে ঢোল যেনেকৈ বজাই, এটা আমো কাটো, ফলো কাটো, সেনেকৈ মানে কি বুলি ক'ম, কৰ্মমুখী বুলি কোৱা নাই জানো, দোকানত বজোৱা যায় নে নাযায়, ভাঙি ভাঙিলে বজাই বজাই, এনেকৈ গান গাই গাই কিবা এটা বজাই থাকোঁ, এখন লাগিলে গোটেই টাইলছটো পুৰা ভাঙি থাকিলে। চ' ক'লো নে, শিল্পীকুলক মনটো আছে, আৰু গান চান বজাই থাকোঁ, এই গানৰ মাজে মাজে চাহ একাপ একাপ দিওঁ, ম'ম' দিওঁ, জুচ দিওঁ, এনেকৈ গৈ থাকোঁ আৰু গোটেই। গাড়ীখন চলি আছে ৰাইজৰ আশীৰ্বাদতে, খুব যি এটা বস্তু খুব গৌৰৱত কওঁ, আৰু খুব ভাল লাগে ক'বলৈ, ভাল লাগে ক'বলৈ কথাটো, যে মানুহে মানুহৰ বাবে যেন আজি ভাবিছে। সৰু ল'ৰা এজন যেতিয়া ওলাই আহিছোঁ, যেতিয়া নিউজ মিডিয়াত ওলালোঁ, প্ৰথম মোৰ ইমান কাষ্টমাৰ্ছ নাছিলে। চ' এই ল'ৰাজনক মৰম দিবলৈ অসমৰ বিভিন্ন অঞ্চলৰ পৰা যেতিয়া আহিছে মানুহ, তেতিয়াই মানে প্ৰমাণিত হৈছে যে মানুহে মানুহৰ বাবে এতিয়া ভাবিবলৈ ধৰিছে। আৰু মই বিশেষকৈ প্ৰত্যেকজন অসমীয়াৰ কাৰণে আজি ওলাই আহিছোঁ, মই 10 জনক ইনস্পায়াৰ কৰিবলৈ ওলাই আহিছোঁ, যাতে ঘৰত বহি মা দেউতাকক অশান্তি নিদিয়ে, ঘৰত বহি মা দেউতাকক নকয় মা বাইক এখন কিনি দিয়া বা গাড়ী এখন কিনি দিয়া। মই ভাবোঁ যদি তুমি কৰ্ম কৰিব খোজা, যদি তুমি এনেকৈ ষ্ট্ৰীট ফুডেই হওক বা টেঙা নেমু টেঙাৰ বেপাৰ হওক, ভোট জলকীয়াৰ বেপাৰ হওক, বা যিয়ে বেপাৰ নহওক, লজিষ্টিক হওক, তুমি যিয়ে চিমেণ্টৰে কৰা বা ইটাবালিৰে কৰা, যিকোনো ক্ষেত্ৰত যদি তুমি বেপাৰ কৰিম বুলি ভাবিছা, এই মোক দেখিও যদি তুমি এজন যদি বা এজন বা দুজন ল'ৰা যদি ওলাই, সেইটোৱে মোৰ ছাকচেছ। আচলতে বেপাৰ বুলি নহয়, কৰ্মমুখী, কৰ্ম কৰিব লাগে, কথা সিমানে। ৰাইজে যাতে মোক দুখ নধৰে, ৰাইজে যাতে মোক ক্ষমা কৰি দিয়ে, আচলতে মাতো ভাঙি আছে। চ' এটা খুব প্ৰিয়, বহুত বছৰ আগতে মই এটা গান শুনিছিলোঁ, বিহু নাম এফাকি, জাজিপৰীয়া বুলি এটা দল আমাৰ জাজিৰ, শিৱসাগৰ। চ' ঢোলটো নাই যদি হাতেৰে বজাওঁ, চাপৰি হৈ শ্ৰীকৃষ্ণ আছিলে অৰ্জুনৰ, এ সখী একৈ অৰ্জুনৰ, সখী একৈ সুভদ্ৰাৱৈ আছিলে ভনী, তেওঁ চোন অৰ্জুনে সুভদ্ৰাকে ফৰিহিলে, হৈ সুভদ্ৰাকে ফৰিহিলে, হৈ সম্বন্ধনো কৰিলে, কিয়ে ৰজা দুৰ্যোধন শুকুনিয়ৈ দুখাখন, পখা খেলি ধৰ্ম বনলৈ যায়ে তৰা সাৰলি, ঐ মথুৰালে নেযাবি, ঐ হে বলো ভদ্ৰ গোসাঁই, ঐ ঘিলা নুখেত পাতিছে, ঐ হে ঘিলা চোৰত পৰিবি, ঘিলা চোৰত পৰিবি, এ তয়ে তৰা বহিবলৈ নিদিলি, এ ধৰা হীৰা চাহুলকে কৰিলি, হে চিৰা ডালিম বুকুৰ চালি চিটিকা, হে পাতিং জৰি য'তেই মোৰ ততে দিম, য'তেই মোৰ ততে দিম খৰি।